স্বাগতম জনাইছো ক্ষেত্ৰত আপোনাৰ এই যাত্ৰা জগতৰ লগত জড়িত হব বাবে অনুপ্ৰেৰণা লাভ কৰিছিল এই প্ৰশ্নটোৰ লগত মোৰ জীৱনৰ এক অংশ জড়িত হৈছে যিহেতু মোৰ ঘৰ গাঁৱত বিশেষকৈ লক্ষীপথাৰত ডিগবৈ এক সমীপৱৰ্তী অঞ্চল লক্ষীপথাৰত আৰু তাৰ পৰাই কিছু উপাদান মই লাভ কৰিছিলোঁ যদিও মই কিন্তু লক্ষীপথাৰত জন্মগ্ৰহণহে কৰিছিলোঁ দেউতা চৰকাৰী চাকৰি কৰিছিল আৰু চাকৰি কৰাৰ কাৰণে বিভিন্ন ঠাইত বিশেষকৈ অসমৰ বিভিন্ন ঠাইত ঘূৰি ফুৰিব লগা হৈছিল আৰু তেনেকৈয়ে শিক্ষা জীৱন আৰম্ভ হৈছিল ধুবুৰী গোলাঘাট ডিফু ডিগবৈ নাহৰকটীয়া ডুমডুমা এইবোৰ ঠাইত মই শিক্ষা গ্ৰহণ কৰিবলৈ বাধ্য হৈছিলোঁ আৰু শেষত ইমানবিলাক ঠাইত শিক্ষা গ্ৰহণ কৰাৰ পিছত এল পি স্কুলৰ পৰা প্ৰায় 8-9লৈকে আৰু শেষত গৈ মই লক্ষীপথাৰতহে মই মেট্ৰিক পৰীক্ষা দিবলৈ বাধ্য হ'লোঁ এই যে অসমৰ মানুহবোৰৰ লগত ঘূৰি ফুৰিলোঁ অসমৰ চুক কোণবিলাক অসমৰ সংস্কৃতি বৈচিত্ৰ এইবিলাকৰ মাজতো যে অসমীয়া মনুষ্যত্ব আৰু অসমীয়া মনটো সকলোৰে মাজত এক ৰূপত দেখা পালোঁ আৰু তাকেই মই মোৰ সৃষ্টিৰ সুমুৱাই দিবলৈ চেষ্টা কৰিম মেট্ৰিক পাছ কৰোঁতে মই এজন কিশোৰ 16 বছৰীয়া কিশোৰ আৰু মই কৈছোঁৱেই যে মেট্ৰিক পাছ মই লক্ষীপথাৰৰ পৰা কৰিছোঁ লক্ষীপথাৰ অতব্য অৰণ্যৰ মাজত থকা এক অঞ্চল গাঁও অঞ্চল তেতিয়া যাতায়াত ব্যৱস্থাও বেয়া সঘনে যোগাযোগ কৰিব পৰা নাছিলোঁ চহৰৰ লগত সেই গাঁওখনতে সেই অৰণ্যৰ মাজতেই থাকিবলৈ বাধ্য হৈছিলোঁ অৰণ্যৰ সেউজীয়া পথাৰৰ সেউজীয়া আৰু গাঁৱৰ মানুহৰ সহজ সৰলতাই মোক আকৃষ্ট কৰিছিল আৰু সেইবিলাক আনি সাহিত্যত সুমুৱাই দিব পাৰি নেকি মই তাৰ এক সন্ধান কৰিছিলোঁ আৰু যেতিয়া কলম হাতত তুলি লৈছিলোঁ তেতিয়া সেই উপাদানবিলাক আহি মই ভাষাত আৰোপ কৰিবলৈ চেষ্টা কৰিছিলোঁ এনেকৈয়ে মই মেট্ৰিক পাছ কৰাৰ পিছত সাহিত্য ক্ষেত্ৰত প্ৰৱেশ কৰিলোঁ আৰু সেই লক্ষীপথাৰৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষা পাছ কৰাৰ পিছত মই কানৈ কলেজত নামভৰ্তি কৰিলোঁ কানৈ কলেজত অহাৰ লগে লগে ডিব্ৰুগড় কানৈ কলেজত অহাৰ লগে লগে এক বেলেগ পৰিৱেশ পালোঁ হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰৰ পৰা বি এ ফাইনেললৈকে মই তাত থাকিলোঁ তাত বিশেষকৈ বিভাগটো কেইজনমান শিক্ষক শিক্ষয়িত্ৰী আৰু অধ্যক্ষ ডিম্বেশ্বৰ চলিহা এইবিলাকে মোক প্ৰেৰণা দিছিল আৰু বি এ ফাৰ্ষ্ট ইয়াৰত মই যেতিয়া কলেজত বাৰ্ষিক অনুষ্ঠান হৈছিল তেতিয়া মই গল্প আৰু কবিতা দুয়োটাতে প্ৰথম স্থান লাভ কৰিছিলোঁ আৰু কেইদিনমান পিছত মই বেলেগ এটা কবিতা সেই সময়ত বুধবাৰ 1990-91 চনমানত মই পঠাই দিছিলোঁ তাত ওলাইছিল কিন্তু কবিতাটো মোৰ তেতিয়াই কবিতাৰ দৰে লগা নাছিল প্ৰথম কবিতা বুলিবলৈ প্ৰান্তিকত ওলোৱা 92 চনত ওলোৱা এদিন ইয়াৰ নামৰ কবিতাটোৱেই মই আঙুলিয়াই দিব খুজিছোঁ আৰু এই কবিতাটো যেতিয়া প্ৰকাশ পাইছিল অধ্যক্ষ ডিম্বেশ্বৰ চলিহা ছাৰে মোক তেওঁৰ কক্ষলৈ মাতি পঠাইছিল আৰু মোক প্ৰেৰণা যোগাইছিল আৰু সেই কলেজখনত থাকোঁতে কলেজখনৰ উদ্যোগত বিভিন্ন ব্যক্তিক নিমন্ত্ৰণ কৰা হৈছিল বিশেষকৈ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য আব্দুল মালিক নগেন শইকীয়া এইবিলাকক নিমন্ত্ৰণ কৰা হৈছিল আৰু তেওঁলোকৰ সান্নিধ্য লাভ কৰিছিলোঁ আৰু তেওঁলোকৰ লগত সম্পৰ্ক তেতিয়াৰে পৰা সাধিত হৈ পৰিছিল মোৰ আৰু কেইজনমানৰ মৃত্যু পৰ্যন্ত মই তেওঁলোকৰ লগত সম্পৰ্ক জীয়াই ৰাখিছিলোঁ এয়া মোৰ কাৰণে এক প্ৰেৰণা আছিল আৰু তদুপৰি ডিব্ৰুগড়ত থাকোঁতে মই মহেন্দ্ৰ বৰাৰ ওচৰলৈ গৈছিলোঁ নবীন লেখক লেখিকা বুলি এটা অনুষ্ঠান আছিল তেতিয়া তেওঁৰ ওচৰলৈ গৈ সেই অনুষ্ঠানটোৰ বিষয়ে আলোচনা কৰিছিলোঁ এখন পুথি উলিয়াইছিলোঁ সম্পাদিত মই সম্পাদক আছিলোঁ আৰু সেই ডিব্ৰুগড়ৰ ক্ষেত্ৰখনৰ মাজতে এদিন হঠাৎ লগ পাই গ'লোঁ এজন বিদ্বান ব্যক্তিক তেওঁ হ'ল কবি ফুকন তেওঁ মোক নিজৰ পুত্ৰৰ দৰে ব্যৱহাৰ কৰিছিল তেওঁ ভালকৈ চালি জাৰি লিখিবলৈ
অধ্যয়ন কৰিবলৈ প্ৰেৰণা দিছিল। কেৱল আবেগটোৱে যে কবিতাৰ মূল কথা নহয় সেই কথাটো তেওঁ আঙুলিয়াই দিছিল। এই লোকসকলক মই ডিব্ৰুগড়ত পাইছিলোঁ আৰু তেওঁলোকৰ ব্যক্তিত্বৰ সান্নিধ্যই মোক প্ৰেৰণা দিছিল আৰু এনেকৈ মই লিখিবলৈ অনুপ্ৰাণিত হৈছিলোঁ। ধন্যবাদ। আপোনাৰ এখন জনপ্ৰিয় উপন্যাস হৈছে বহুগামী। এই উপন্যাসখন সৃষ্টিৰ ক্ষেত্ৰত কেনেধৰণৰ প্ৰেৰণা আপুনি লাভ কৰিছিল? আৰু ইয়াৰ লগতে মই অন্য এটা প্ৰশ্ন ইয়াতে মই যোগ কৰিব বিচাৰোঁ যে উপন্যাসখনৰ কোনটো দিশে আপোনাক বেছিকৈ আকৰ্ষিত কৰে? ধন্যবাদ ভাৰতীনা। এখন উপন্যাস আৰু সেইখন উপন্যাস অতি কম সময়ৰ ভিতৰতে পঢ়ুৱৈৰ মাজত জনপ্ৰিয় হৈ পৰিল, বা অন্য এটা শব্দও ক'ব পাৰি পঢ়ুৱৈয়ে আদৰি ল'লে, কাৰণ দুমাহৰ পিছতেই গ্ৰন্থখনৰ দ্বিতীয় সংস্কৰণ ওলাইছিল। এই গ্ৰন্থখন লিখাৰ প্ৰেৰণা আছিলেই ভিতৰত অন্যায়ৰ প্ৰতি এক প্ৰতিবাদ, কিন্তু আটাইতকৈ ডাঙৰ কথা সেই প্ৰতিবাদ সাকাৰ হৈ উঠিল তেতিয়া যেতিয়া অসমত কা আন্দোলনৰ সৃষ্টি হ'ল, কেবৰ পৰা কা আন্দোলনৰ সৃষ্টি হ'ল আৰু সেই আন্দোলনত মই নিজে জঁপিয়াই পৰিছিলোঁ। ৰাজপথত, গাঁৱত, চহৰত গৈ মিটিং মাতাং কৰিছিলোঁ, শিক্ষক কাৰণে দুই এষাৰ ক'বলৈ কৈছিলে, আৰু যিখিনি কথা কৈছিলোঁ বা যিখিনি কাম কৰিছিলোঁ সেইখিনি ভিতৰৰ পৰা কৰিছিলোঁ। বিদেশীক অসমত স্থান নিদিওঁ বুলি এক তাগিদা আহিছিল, কিন্তু সেই সময়তে মই দেখা পালোঁ যে আন্দোলনৰ ভৰপকৰ সময়তে কিছুমান মুখা পিন্ধা ভণ্ড দেশপ্ৰেমিক আৰু তেওঁলোকৰ চৰিত্ৰ যেতিয়া মোৰ চকুত সাকাৰ হৈ উঠিল তেতিয়া তেওঁলোকক লৈ যাতে এই তেওঁলোকৰ বহু আদৰ্শ, বহু ৰূপ, এই ৰূপক প্ৰকাশ কৰিব পাৰি নেকি, এই কথাবোৰে মোক জুমুৰি দি ধৰিলেহি আৰু তেতিয়াই মোৰ এই বহুগামী নামৰ উপন্যাসখনৰ সৃষ্টি হ'ল। ইয়াত আচলতে আদৰ্শৰ বহুগামিতাৰ কথা আছে। 83ৰ পৰা কা আন্দোলনলৈকে এক বিস্তৃত সময়ত এখন বিস্তৃত এক বিস্তৃত কাহিনীৰ যোগেদি ইয়াত মূল বক্তব্য তুলি ধৰা হৈছে আৰু তাত দেখা গৈছে যে দৈহিকভাৱে দেখুওৱা যিখিনি আদৰ্শাত্মক চৰিত্ৰ সেই চৰিত্ৰখিনি বহুগামিতা আচলতে তেওঁলোকৰ ভণ্ড দেশপ্ৰেমৰে নামান্তৰ মাথোন, এই কথাটো তাত দেখুৱাবলৈ চেষ্টা কৰা হৈছে। আৰু এটা প্ৰশ্ন তুমি কৰিছা ভায়লিনা যে ইয়াৰ কোনটো দিশে মোক আকৰ্ষণ কৰে। ইতিমধ্যে 4খন উপন্যাস ৰচনা কৰিছোঁ আৰু 4খন উপন্যাসৰ প্ৰথম 3খনত, এইখন বাদ দি প্ৰথম 3খনত যি বৰ্ণনা বা যি কাহিনী আগবঢ়াই নিয়া হৈছে সেয়া পুৰুষ চৰিত্ৰকেন্দ্ৰিক। চৰিত্ৰবিলাক পুৰুষ আৰু পুৰুষৰ দুখ অনুভূতি প্ৰকাশ কৰিবলৈহে অন্যান্য চৰিত্ৰবিলাক আহিছে, কিন্তু এই উপন্যাসখন নাৰী চৰিত্ৰকেন্দ্ৰিক। শেৱালী নামৰ এগৰাকী চৰিত্ৰৰ যোগেদি কাহিনী আগবঢ়াই নিয়া হৈছে। শেৱালী মধ্যবিত্ত পৰিয়ালৰ এটি সন্তান প্ৰথম অৱস্থাত। তাই একেবাৰে কৈশোৰৰ পৰা, কিশোৰীৰ পৰা তাই আইতা হোৱালৈকে তাত কাহিনী বিস্তৃত হৈছে। তাইৰ চঞ্চলা সন্তান ফুল তাইৰ কাহিনীও মাজৰ পৰা আগবাঢ়ি গৈছে, কিন্তু তাইক যি ভাল পাইছিলে এজন ৰাজনৈতিক নেতা বা আমাৰ কোনো ছাত্ৰ সংগঠনৰ এজন মুৰব্বীয়ে তেওঁক ভাল পাইছিল, তেওঁক প্ৰতাৰণা কৰিলে, তেওঁ বিয়া হ'ব লগা হ'ল এজন বহুগামীৰ লগত, সাংবাদিকৰ লগত, ভণ্ড মুখা পিন্ধা সাংবাদিক। আৰু তেওঁৰ সন্তান ফুল, ফুলো পাকচক্ৰত পৰি তেনে এজন দেশপ্ৰেমিকৰ লগতে বা তেনে এজন ছাত্ৰ আন্দোলনৰ লগত সম্পৰ্কিত নেতাৰ লগতেই ভাল পোৱাৰ সম্পৰ্ক। কিন্তু এই যে ফুল আৰু শেৱালী, মাক আৰু জীয়েক, দুয়োটা চৰিত্ৰৰ মাজত বিৰাট পাৰ্থক্য উপন্যাসখনৰ শেষত আছে যে ফুল জীয়েকৰ বিষয়ে মাকে কৈছে যে সোণৰূপটো দূৰৰে কথা, ফুল মাটিৰ পৃথিৱীৰে যোগ্য নহয়। কিন্তু শেৱালী মধ্যবিত্ত নাৰী হিচাপে কি কৰিলে, তেওঁ আনে দিয়া টকাকেইটা ল'বলৈ টান পায়, তেওঁ আনে উপযাচি দিয়া যি আদৰ সেয়া ল'বলৈ টান পায়,
তেওঁ নিজস্বতা এটা আছে। তেওঁ জীয়েকক কৈছে, সৈন্য বজাৰ কৰি দিয়া বস্তু বা চাউল মই খাবলৈ বেয়া পাওঁ, মই দুখত থাকিব পাৰোঁ, মই হাজিৰা কৰিম, মই মাছ বেচিম, মোক সেইটো লেভেললৈ তই নিনিবি। আচলতে এই ফুল নামৰ চৰিত্ৰটো যিয়ে শেৱালীৰ যিয়ে এই চৰিত্ৰৰ যে অধপতনলৈ গ'ল, ইয়াৰ কাৰণেও মই দেখাইছো যে ৰাজনৈতিক বহুগামিতা। সেইকাৰণে শেষত আমাৰ কেনেকৈ যিখন মুছলমান বা মুছলমান বুলি ক'লে ভুল হ'ব, মিয়া আগ্ৰাসন, আৰু সেই মিয়া আগ্ৰাসনৰ ফলত সৃষ্টি হোৱা এটা চৰিত্ৰ ইউচুফ নামৰ এটা চৰিত্ৰলৈ অন্তঃসত্ত্বা হৈ ফুল জীয়েক বিয়া হৈ যাবলৈ বাধ্য হয়। তথাপিও কিন্তু শেৱালীয়ে নিজৰ আদৰ্শত অচল অটল হৈ থাকে। শেৱালীৰ যে এই ব্যক্তিত্ব, দুখৰ মাজতো জীয়াই থকাৰ যি আহ্বান, এই ব্যক্তিত্বই মোক বৰকৈ আকৰ্ষণ কৰে। ধন্যবাদ। কবিতাৰ প্ৰধান বৈশিষ্ট্য হৈছে আধুনিকতা। ছাৰ, মই এইখিনি আপোনাৰ কবিতাৰ সম্পৰ্কে সুধিব বিচাৰিছো যে আধুনিকতাবাদৰ বৰ্তমান প্ৰকৃতি কেনেকুৱা, প্ৰথমতে যেনেকুৱা আছিল তাৰ কিবা পৰিৱৰ্তন হৈছে নেকি? আধুনিকতাবাদী সাহিত্য বা কবিতা এইটো পাশ্চাত্যত জন্ম হৈছে, অসমীয়াত বা অসমত নামত 1900 পৰা অহা হৈছে বুলি কোৱা হয়, কিন্তু পাশ্চাত্যৰ যিবিলাক প্ৰেৰণা সেইবিলাক অসমত বিশেষভাৱে দেখা নাযায়। যদিও দ্বিতীয় বিশ্বযুদ্ধ, স্বাধীনতা আন্দোলনৰ প্ৰেৰণা আমাৰ আধুনিকতাবাদী সাহিত্যত আছে, তথাপি সেই প্ৰেৰণায়ো কিন্তু এই কবিতাৰ সৃষ্টিত সাৰ যোগোৱা নাই। সাহিত্যৰ জন্ম হৈছিল বা কবিতাৰ জন্ম হৈছিল, তেতিয়া দেখা গৈছিল যে প্ৰগতিবাদী ধ্যান ধাৰণা, সমাজবাস্তৱতাৰ কা প্ৰথম স্তৰত, লাহে লাহে তাত নিসংগতা, শূন্যতা, অস্থিৰতা, পাশ্চাত্যৰ যি আধুনিক সাহিত্যৰ উপাদান সেইবিলাক দেখা গৈছিল, সম্ভৱ হৈছিল 1975 চনমানলৈকে। প্ৰথম মই কৈছো যে প্ৰগতিবাদী সাহিত্যৰে আৰম্ভ হৈ, প্ৰগতিবাদী আধুনিকতাৰে আৰম্ভ হৈ সি পাছত পাশ্চাত্যৰ নিসংগতা, অস্থিৰতা, শূন্যতা এইবিলাক দিশেৰে বিয়পি গ'ল, আৰু বিয়পি গৈ একেবাৰে 1975 চনমানলৈকে সি থাকিল। তাৰ নেতৃস্থানীয় কবি হিচাপে আমি দেখাব পাৰোঁ শেষৰ ফেলত আমি নীলমণি ফুকন, হৰিকৃষ্ণ ডেকা, ভৱেন বৰুৱা আদি কবিসকলক আমি দেখাব পাৰোঁ। কবিতাৰ চৰিত্ৰটো অলপ বেলেগ। এতিয়া হীৰেণ ভট্টাচাৰ্য, নৱকান্ত বৰুৱা আৰু নীলমণি ফুকনৰ প্ৰভাৱো আধুনিকতাবাদী অসমীয়া কবিতাত পৰিছে। মই মোৰ কেইদিনমান পিছতে হয়তো এখন বিশেষ কিতাপ ওলাব আধুনিকতাবাদী কবিতাৰ ওপৰত, বিখ্যাত এক প্ৰকাশনৰ পৰা ৰাইজে গম পাব। তাত মই ডিটেইল পাতনি লিখিছো আধুনিকতাবাদী সাহিত্যৰ বিষয়ে আৰু অসমীয়া কবিতাৰ কেনেকুৱা প্ৰভাৱ পৰিছে, কেনেধৰণৰ এতিয়াৰ কবিতা চলি আছে এই বিষয়ে, সেইখন আগ্ৰহী পঢ়ি ল'ব পাৰে। তথাপি যে এক ৰোমান্টিক প্ৰেমৰ উন্মেষ এই সময়ৰ আধুনিক কবিতাৰ এক বৈশিষ্ট্য, অলপ বিতৰ্কিত কথাষাৰ, কাৰণ হীৰেণ ভট্টাচাৰ্য এটা যুগ ধৰি প্ৰভাৱিত কৰিছিল, আধুনিক এতিয়াৰ কবিসকলে অনুকৰণ কৰিবলৈ বা প্ৰকাশ কৰিবলৈ চেষ্টা কৰিছে, কোনোৱে বেলেগ বাটেৰে গৈছে তেনেধৰণৰ বাটেৰে তেওঁলোক সফলো হৈছে। কিন্তু নীলমণি ফুকনে প্ৰকাশ কৰা যি জাতীয় মানসৰ ভাষাৰ পথ, সেই ভাষা এতিয়াও স্পষ্ট নহয়। তৃতীয় কথা, নৱকান্ত বৰুৱাৰ যিটো ঐতিহ্য চেতনা বা ঐতিহ্যবোধ, সেই ঐতিহ্যবোধৰ ধাৰাও এতিয়াৰ কবিতাত আছে। এতিয়াৰ কবিতাত বুৰঞ্জী আছে, দৰ্শন আছে, এই সকলোবিলাক ঐতিহ্যবোধত সাঙুৰ খাই পৰিছে। এই তিনিটা ধাৰণাৰে এতিয়া একবিংশ শতিকাৰ আৰম্ভণিত আধুনিক অসমীয়া কবিতাৰ বৈচিত্ৰ্য যি আমি আপোনাৰ পৰা আপোনাৰ জীৱনৰ প্ৰথমখন উপন্যাসৰ ওপৰত অলপ জানিব বিচাৰোঁ। উপন্যাস মই বৰ ভাল পাওঁ, যদিও ভাষাগত ক্ষেত্ৰত কিছু দুৰ্বলতা আছে, আৰু এই কিতাপখনৰ নামটোৱে দিছিলো বিখ্যাত কবি নীলমণি ফুকনৰ এটা বিখ্যাত কবিতাৰ আলমত, কেনে আছো মোক নুসুধিবা। আচলতে সাধাৰণ, একেবাৰে সাধাৰণ দৃষ্টিত কেনে আছো মোক নুসুধিবা বুলি ক'লে প্ৰেমৰ এক ধাৰণা হয়, দৈহিক বা ঐহিক প্ৰেমৰ ধাৰণা এটা হয়, আচলতে সেইটো নহয়। এইখন লিখা হৈছিল বিংশ শতাব্দীৰ শেষত, গ্ৰন্থমেলা চলি আছিল ইয়াত, ডিগবৈ গ্ৰন্থমেলা। মই ৰাতি ৰাতি লিখিছিলোঁ, এটা কবিতা যেনেকৈ সৃষ্টি হয় তেনেকৈ মই ৰাতি আহি বহুত পেজ, মই কেইবাটাও অধ্যায় লিখি দিব পাৰোঁ। আচলতে তোমালোকে বা যিসকল শ্ৰোতা, তেওঁলোকে নিশ্চয় জানে যে সেই সময়ত উজনি অসমত বিশেষভাৱে আলফা চালফাৰ এক প্ৰভাৱ পৰিছিল, আৰু আলফাই যি কাম কৰিছিল
সেই কাম সঁচানে মিছা সেই কথা মই তাত ক'বলৈ যোৱা নাই, কিন্তু চালফাৰ যি দুৰ্দশা তাৰ বৰ্ণনা মই তাত দিবলৈ চেষ্টা কৰিছোঁ। আৰু মই যিহেতু লক্ষীপথাৰৰ ল'ৰা আছিলোঁ, মোৰ সমান বয়সৰ বহুত ল'ৰাই সেই বাটে গুচি গ'ল, মই তেওঁলোকৰ দুখ তেওঁলোকৰ জীৱন পথ মই দেখিছোঁ, কিছু পৰিমাণ দেখিছিলোঁ, আৰু সেইখিনিয়ে মই তাত প্ৰকাশ কৰিবলৈ চেষ্টা কৰিছিলোঁ। সেইকাৰণে চালফা যি চৰিত্ৰ তাত বৰ্ণনা কৰা হৈছে, হয়তো ৰঞ্জিত আছিল নামটো, তেওঁ শেষৰ ফালে তেওঁ ভৰি এটা গুলি কৰি পংগু কৰি দিয়া হৈছে আৰু তেওঁ তেনেকৈ খোজকাঢ়ি আছে। এই ধৰণৰ চৰিত্ৰবিলাকে কিন্তু সমাজত এক বিৰূপ প্ৰভাৱ বিস্তাৰ কৰে, সেই কথাটো মই তাত বুজাবলৈ চেষ্টা কৰিছোঁ। আপুনি এজন অধ্যাপক, মই অধ্যাপকৰ দৃষ্টিভংগীৰে জানিব বিচাৰিছো যে শিক্ষা গ্ৰহণ কৰাৰ মাধ্যমে সাহিত্যৰ প্ৰতি পাঠকৰ ৰুচি প্ৰভাৱিত কৰে নেকি? মাধ্যমটো আচলতে জ্ঞান অৰ্জনৰ কণ্টক হ'ব নালাগে, কিন্তু এতিয়া দেখিছো সৰু সৰু ছাত্ৰ ছাত্ৰীয়ে যিসকলে ইংৰাজীত পঢ়িছে তেওঁলোকে অসমীয়াৰ মূল যিটো বোধ সেইটো গ্ৰহণ কৰিব পৰা নাই। আৰু ডাঙৰ কথা, এই গোলকীয় পৃথিৱীখন আমি পোৱা নাছিলোঁ, তোমালোকে পাইছা, পাছৰ প্ৰজন্মই পাইছে, আৰু তেওঁলোকে এই গোলকীয় পৃথিৱীখন জানিবলৈকে হাতত এতিয়া মোবাইলটো লৈ থাকিব লাগে, ইণ্টাৰনেট খুলিব লাগে। আমিতো খুব বেছি দূৰদৰ্শন দেখিছিলোঁ, তথাকথিত আধুনিকীকৰণ প্ৰক্ৰিয়া হৈ আছে, তাৰ ফলত নতুন প্ৰজন্মই নিজৰ ভাষা সংস্কৃতিৰ প্ৰতি পিঠি দিয়া পৰিলক্ষিত হৈছে, সেইটো চিয়'ৰ। কিন্তু এইটো ক'লে ভুল হ'ব যে কেৱল মাধ্যমটোৱে এটা মেটাৰ। মোৰ লগত পঢ়িছিল একেলগে বিশ্ববিদ্যালয়ৰ স্কুলতো পঢ়িছিলোঁ বিখ্যাত গল্পকাৰ তেজপুৰ বিশ্ববিদ্যালয়ৰ হয়তো অধ্যাপিকা মৌচুমী কন্দলী, ইংৰাজী মাধ্যমত পঢ়া, কাব্যিক অভিবন্দনাৰে ভৰা ভাষা লিখিব পাৰে, বেছি নকওঁ। তাৰ কাৰণে আমি প্ৰেৰণা দিব লাগিব, বেজবৰুৱা ডাইৰেক্ট পঢ়িবলৈ নিদি বেজবৰুৱাৰ বুঢ়ীয়াই আদু আমি পঢ়িবলৈ দিওঁ, তাত থকা জাতীয় মানসটোক আমি চাবলৈ দিওঁ, সেইবিলাক চৰ্চা কৰা উচিত। নমস্কাৰ জনাই মোৰ চমু বক্তব্য ইমানটা সামৰণি।